অসমবাসী ৰাইজলৈ এই অনুষ্ঠানটিৰ যোগেৰে আমি পবিত্ৰ দিনটোত সেৱা যাচিছোঁ। তাতে কুশলে থাকক তাতে কামনা কৰিছোঁ আজি কাতি বিহুৰ আজি পবিত্ৰ দিনটোত। আৰু অকণমান কাতি বিহুৰ সম্পৰ্কীয় অকণমান নাম আমি গাবলৈ প্ৰয়াস কৰিছোঁ। ফুলগুটি হ'লে ক্ষমা কৰাৰ মানসিকতাৰে আমি আৰম্ভ কৰিব ওলাইছোঁ। কিন্তু তাৰ প্ৰাক মুহূৰ্তত আমাৰ লগত যিকেইগৰাকী বাদ্যশিল্পী আছে মই চিনাকি কৰি দিছোঁ। বাঁহী বজাইছে যে জ্যেষ্ঠ শিল্পী শ্ৰী প্ৰসন্ন বৰুৱা, নাগাৰা বজাইছে এজন চিনাকি মুখীয়া দেৱেশ্বৰ শইকীয়া, খোল বজাইছে গিৰেণ কলিতা, আৰু দোতোৰা আৰু টোকাৰী সংগত কৰিছে আৰু এয়া মাধৱ হালৈ। আৰু আটাইলোকে সেৱা মাগি আমি অনুষ্ঠান আৰম্ভ কৰিব ওলাইছোঁ। হে তুলসীৰ তলে তলে মৃগ পহু চৰে, ও মৃগ পহু চৰে, ও তাক দেখি ৰামচন্দ্ৰই হৰধনু ধৰে, হৰধনু ধৰে, ৰামে ৰোৱা তুলসীত লক্ষ্মণে ঢালে পানী, উষাৰ গোবৰ দিয়াই, উষাৰ গোবৰ দিয়াই সীতা ঠাকুৰাণী, সীতা ঠাকুৰাণী। হৰি গুণানু কীৰ্তন কৰিব ওলাইছোঁ। হে ৰাম ৰাম ভকত নামে মোহিলে ঐ বন্ধুগণ, ভকত মোহিলে নামে, ৰাম নামৰ প্ৰেমৰ নদী বৈ আছে পাহাৰ ভাঙি, ৰাম নামৰ প্ৰেমৰ নদী বৈ আছে পাহাৰ ভাঙি, ভকত সবে হেলয় হালি জালি, ভকত সবে হেলয় হালি জালি, ভকতক নামে মুহিলে ঐ বন্ধুগণ, ভকতক মুহিলে নামে, ৰাম নাম প্ৰেমৰ নদী বৈ আছে পাৰ ভাঙি, ৰাম নাম প্ৰেমৰ নদী বৈ আছে পাৰ ভাঙি, ভকত খবেৰে লয় হালি জালি, ভকত খবেৰে লয় হালি জালি, ৰাম ৰাম ভাগৱত ধৰ্মৰ উত্তম নাম
শাস্ত্ৰৰ উত্তম গীতা ভাগৱত ধৰ্মৰ উত্তম নাম ও দেৱৰ উত্তম দৈৱকী নন্দন চৰণে কৰো প্ৰণাম হৰিয়ে Oh,